দাদা পানি খাওক। হ্যাঁ, পানি কিয় আনিলা? মইতো বিচৰা নাই। আপোনাক বহি থকা দেখিলো যে, সেইকাৰণে ভাবিলো আপোনাৰ পানী পিয়া লাগিছে, লৈয়ে আহিলো আৰু। দিয়া আনিলা যেতিয়া অকমান খাই লওঁ। এনেই মোৰ পানীৰ পিয়া ইমান নালাগে। কিয়? নাজানো, মেবি হেবিট। আৰ্মিত চাকৰি কৰি থকা সময়ততো মই দুই তিনিদিনলৈকে পানী নোখোৱাকৈয়ে থাকো। মোৰ কিন্তু বিশ্বাস হোৱা নাই। সেইটোৱেইটো কথা। এবাৰ এটা ঘটনা ঘটিছিল, আৰু তেতিয়া আছিল চন। কওক দাদা, চনটো কিমান আছিল? চনটো নক, নহলে এওঁ এতিয়া কান্দিয়েই দিব। দাদা, চনটো কিমান আছিল? কি চনটো কিমান আছিল? আহা, এতিয়া চনটন বাদ দিয়া, ঘটনাটো শুনা। সেই সময়ত মই আছিলো মৰুভূমি এলেকাত, চাৰিওফালে বালিয়েই বালি, খাবলৈ ক'তো পানী এটুপি নাছিল। অ', তেনেহলে গা কেনেকে ধুইছিল? গা ধুবা, গা ধোৱা দূৰৰ কথা, ভাত খাবলৈকে পানী এটুপি নাছিল। ঠিক সেই সময়তে লাগিল এখন যুদ্ধ, ভয়ানক যুদ্ধ। মোৰ কিন্তু ভয়ে লাগিছে পাই। ভয় নকৰিবা, মই আছো নহয়, তুমি মাত্ৰ শুনি যোৱা। চাৰো তৰফ দুশ্মন, সিহঁতে আমালৈ গুলিয়াই গুলিয়াই আহি আছে, আমিও গুলিয়াই গুলিয়াই গৈ আছো। কলৈ গৈ আছে? শত্ৰুপক্ষৰ ফালে। শত্ৰুৱে আমাৰ আৰ্মি মাৰি শেষ কৰি পেলালে, বাচি আছো কেৱল মই। ময়ো গুলিয়াই গৈ আছো, শত্ৰুপক্ষৰ এটা এটাকৈ আৰ্মি মই মাৰি শেষ কৰি পেলালো। চাৰো তৰফ লাশ হি লাশ, হাত মে ৰাইফল লেকে বীচ মৈদান মে সিৰ্ফ মই খড়া হু মই। হে মৌসুমী, কি হল, কান্দিছ কিয়? দুখ লাগি কৈছে। হে, আরে আমি যুদ্ধ জিকিছো হে, আনন্দ হে কৰিব লাগে। বাকি বুৰ যে মৰি থাকে, মানুহ মৰা কথাটো মই একেবাৰে ভাবিবই নোৱাৰো। আহা, তুমি নাকান্দিবাচোন, আৰু মানুহটো জন্ম হলে মৰিবই লাগিব, আৰু মইতো শত্ৰুপক্ষক হে মাৰিছো। তথাপিও সিহঁতো মানুহে। নাকান্দিবা, কান্দিব নাপায় মৌসুমী, নাকান্দিবা, নাকান্দিবা। কি কোপ দিলে হে দাদা, বন্ধু পালে নেকি? নাই পোৱা, নাই পোৱা, ভাল লাগিছে। ৰিকি, ৰংটো কাটি। ৰিকি, ও ও, বাপ ৰে বাপ, কিয়া দৰ্দ হে য়াৰ। ও আ, ভালেই হৈছে, খুব আলহী আলহী মাৰি থাকে নহয়, পাইছে এতিয়া মছলাটো। লাহে লাহে কোৱা, মৌসুমীয়ে শুনিব। শুনক, ইমান অঘাইটং ল'ৰা থাকেনে? সৰু ল'ৰা, অকমানটো দুষ্ট হবই। হয় নেকি? তেনেহলে এইবাৰ মূৰটোকে পাতি দিয়ক, দুফাল কৰি দিলে ভাল পাওঁ। তুমি তুমি তেনেকৈ কৈছা? আৰু কেনেকৈ ক'ব লাগে, কথা নাই বতৰা নাই, ৰাস্তাত মানুহ লগ পাইছে, চিধাই ঘৰলৈ আনি ৰাখি থৈ দিছে। মই ড্ৰাইভিং কৰি থকা সময়ত তুমি উস্তাদি মাৰি ডাইৰেকচন দি নথকা হলে এই ঘটনাটো নহয়। অ', এতিয়া ঘূৰি পকি গৈ গোটেই দুখখিনি মোৰ গাত। আহা, তোমাক মই দুখ দিয়া নাই নহয়, মই গোটেই চিটুৱেশ্যনটো ৰিকল কৰিছো। ফিৰ ভি জো ভি হোৱা, আচ্ছা হে হোৱা। কিডাল আচ্ছা হৈছে, কিডাল আচ্ছা হৈছে, খালে নহয় ষ্টিকৰ কুকটো। কথা ক'বলৈ আহে, জো ভি হোৱা, আচ্ছা হোৱা। এইটো সৰু কথাহে, হেৰাই যাব ধৰা সম্পৰ্ক এটা আকৌ জি উঠিল, এইটো কম কথা নে? বিৰাট ডাঙৰ কথা। এতিয়া সম্পৰ্কবোৰ জীয়াই ৰাখিবলৈ গৈ সবৰে মূৰবোৰ দুফাল হ'বগৈ। কিয় হ'ব? সি আৰু সদায় তেনেকুৱাই কৰিবনে? একো বিশ্বাস নাই, ইহঁত মাক পুতেক দুইটাই মাথা দুটা অলপ গণ্ডগোল আছে। নাপায়, আলহীৰ কথা তেনেকৈ ক'ব নাপায়। হে,
এই মনে মনে থাকক, খালি আলহী আলহী কৰি থাকে। আছো দিয়া, মনে মনেই আছো। এই এই অদ্ভুতটো কলৈ গল? তাক মই গৰম পানী কৰিবলৈ দিছিলো। অদ্ভুত ছাৰ, আই এম হাজিৰ। দিয়ক হাতখন উলিয়াই দিয়ক। কি হাতখন উলিয়াই দিওঁ? অ সৰি, হাতখন পাতি দিয়ক। কি হাতখন পাতি দিম? আহা, হাতখন পাতি দিয়ক, তেতিয়াহে মই গৰম পানী ঢালি দিব পাৰিম। তই আকৌ গৰম পানী কিয় হাতত ঢালি দিবি? ছাৰেহে গৰম পানী কৰিবলৈ কৈছে, গৰম পানী হাতত ঢালি দিলে ছাৰে হেনো আৰাম পাব। ঐ মূৰ্খ, তোক মই সেইটো কোৱা নাই। তোক কৈছিলো মই গৰম পানীত কাপোৰ এডোখৰ তিয়াই সেই গৰম পানীৰ কাপোৰ ডোখৰেদি হেক দিবলৈ কৈছো। কোনো দৰকাৰ নাই, ৰাতিপুৱা ডক্টৰক দেখুৱাই আহিবগৈ। একো দৰকাৰ নাই, এইটো একেবাৰে মাইনৰ কেছ। দে হেক দে। ঐ অদ্ভুত, বেছি গৰম দিছ নেকি? নাই নাই, একদম জোখত গৰম কৰিছ। হয় নেকি? দে দে হেক দে। চাবি আকৌ দেই, বেছি গৰম হলে হাতৰ ছাল বাকলি সব উঠি আহিব। পাৰিম, কিয় সহ্য কৰিব নোৱাৰিম? তুমি মোক কি বুলি ভাবিছা? কিমান উত্তপ্ত আগ্নেয়গিৰিৰ লাভা মোৰ মূৰৰ ওপৰত পৰিল, একোৱেই নহল। আগ্নেয়গিৰিৰ উত্তপ্ত লাভা আপোনাৰ মূৰত কেতিয়া পৰিছিলহে? মই চাকৰি কৰি থকা সময়ত। আপুনি আগ্নেয়গিৰিত চাকৰি কৰিছিল নে আৰ্মিত চাকৰি কৰিছিল? ক'বলৈ কোনো কম নহয় ছাৰ। কি কলি? নহয় মানে, আচ্ছা ছাৰ, কথাটো সঁচানে? কোনটো কথা? আগ্নেয়গিৰি লাভা পৰা কথাটো। আগ্নেয়গিৰি লাভা ক'ত পৰিল আপোনাৰ মূৰত? হে, কেতিয়া? আপুনিহে জানিব কেতিয়া। কথাটো সঁচা নে মিছা? সঁচা নে মিছা তোক কিয় লাগে? দে পানীখিনিৰে হেক এটা দে বঢ়িয়াকৈ। কি হলো অশুত, আগ্নেয়গিৰি গৰম লাভা মূৰত পৰিল নেকি? এই ননচেন্স, দাঁত নিকটাই নিকটাই। চুপ, ষ্টুপিড, গেট আউট, গেট আউট। Colonal Sahabar.